নমস্কাৰ, মই বিংকু। মোৰ চেনেলত সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ কাৱৈ মাছ একেবাৰে সহজভাৱে। ইয়াত লৈছোঁ মই কাৱৈ মাছ তিনিটা। এইখিনি মই ধুই ভালদৰে চাফা কৰি লৈছোঁ। এয়া মই নিমখ আৰু নেমুৰে ধুই লৈছোঁ। ইয়াত দিম এয়া নিমখ। অলপ দিম এয়া হালধি পাউডাৰ দি মই মাছখিনি ভালদৰে সানি ল'ম। এয়া মই মাছখিনি ভালদৰে সানি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। দি ইয়াতে মই দি দিছোঁ মিঠাতেল। এয়া মই মিঠাতেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ মিঠাতেলখিনি ভালদৰে গৰম হৈ গ'ল। ইয়াতে মই দিছোঁ মাছ। এয়া মই মাছখিনি ভালদৰে ৰঙা হোৱালৈ ভাজি ল'ম। এয়া মই মাছকেইটা ভাজি ল'লোঁ। লৈ এখন প্লেটত উলিয়াই ল'ম। এয়া মই মাছকেইটা প্লেটখনত উলিয়াই ল'লোঁ। ইয়াত লৈছোঁ এখন মই প্লেট। ইয়াতে মই দিম এয়া জিৰা দুচামুচ। ইয়াতে দিম অলপ আদা। ইয়াতে দিম এয়া শুকান জলকীয়া 4-5টা। ইয়াত লৈছোঁ এটা মই মিক্সাৰ জাৰ। এতিয়া ইয়াতে মই দি দিম এইখিনি। ইয়াতে মই দিম অলপ পানী। দি ইয়াৰে মই এটা মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই মিহিকৈ এটা পেষ্ট কৰি ল'লোঁ। এয়া মই মাছৰ তেলতে ইয়াতে দিম অলপ কালজিৰা। ইয়াতে দিম এয়া বনাই থোৱা পেষ্টটো। দি মই এয়া মছলাখিনি ভালদৰে ভাজি ল'ম। এয়া মই মছলাখিনি ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে মই দিম এয়া সোৱাদ অনুসৰি নিমখ, অলপ হালধি পাউডাৰ, অলপ ৰঙা জলকীয়া পাউডাৰ দি মই এইখিনি আকৌ মছলা ভালদৰে ভাজি ল'ম। ইয়াতে মই দিম অলপ পানী। এতিয়া মই মাছৰ আঞ্জাখন ভালদৰে উতলিব দিম। এয়া মোৰ মাছৰ আঞ্জাখন অলপ উতলি গ'ল। ইয়াতে মই দিম এয়া মাছ। এয়া মোৰ আঞ্জাখন ভালদৰে উতলি গ'ল। এয়া মই মাছকেইটা এনেকৈ উলটিয়াই দিম। মই আকৌ অলপ ভালদৰে উতলিব দিম। ইয়াতে দিম অলপ ধনিয়া পাত। দি মই আকৌ অলপ উতলিও দিম। এয়া মোৰ ৰেডি হৈ গ'ল কাৱৈ মাছ। এয়া মই প্লেটখনত উলিয়াই ল'ম। এয়া মই এনেকৈ উলিয়াই ল'লোঁ। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল।
আজিৰ বাবে আহোঁ। থেংক ইউ, বাই।